এবাৰ চন্দ্ৰধৰ নামৰ এগৰাকী সোণৰ ব্যৱসায়ী এজোপা গছৰ তলত বিভিন্ন সমস্যাৰ কথা চিন্তা কৰি বহি আছিল। তেওঁ মহাদেৱৰ বৰ ভক্ত আছিল। তেওঁ চিন্তা কৰিছিল যে আজি মোৰ অৱস্থা কিয় এনেকুৱা হ'ল যে মই দুবেলা দুসাজ খাবলৈ চিন্তা কৰিব লগা হ'ল। মই ক'ত কি ভুল কৰিলোঁ? এসময়ত মানুহে মোক সদাগৰ বুলি মাতিছিল, কিমান সন্মান কৰিছিল, আৰু আজি মই পথৰ ভিক্ষাৰীৰ নিচিনা। মানুহে মোৰ ফালে কেৰাহীকৈও নেচায়। ইফালে তিনিগৰাকীকৈ বিয়াৰ উপযোগী কন্যা, তাতে এগৰাকীয়ে নিজে একো কৰি খাব নোৱাৰে। সকলো সময়তে তাইক মাকেহে সকলো কৰি দিব লাগে। মই কেনেকৈ কওঁ সিহঁতক যে মই এতিয়া আগৰ সেই সদাগৰ পিতৃ হৈ থকা নাই? হে বাবা ভোলানাথ, মোক মোৰ ৰাস্তা দেখুৱাওক যাতে মই আকৌ সেই সদাগৰজন হ'ব পাৰোঁ। আপোনাৰ অবিহনে মোৰ আৰু কোনো নাই প্ৰভু, নহ'লে মই মোৰ জীৱনটো যেন সহ্য কৰিব নোৱাৰিম। হে প্ৰভু, আপুনি যদি মোক কেনেকৈ থকাটো বিচাৰিছে তেন্তে সেয়াই হওক, কিন্তু মই মোৰ কথা চিন্তা কৰা নাই। মই চিন্তা কৰিছোঁ মোৰ পৰিয়ালটোৰ কথা। মই নোহোৱা হ'লে সিহঁতে নিজকে কেনেকৈ চম্ভালিব? হে প্ৰভু, মোৰ সুখটো আপুনি আৰু মোৰ দুখটো আপুনি। এনেকৈ ভাবি গুণি চন্দ্ৰধৰ এক প্ৰকাৰ টোপনি গ'ল। নমস্কাৰ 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 প্ৰিয় দৰ্শক, মোৰ ইউটিউব চেনেল মটিভেটৰ নিৰঞ্জনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটি বিশেষ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টো আজি এইকাৰণে বিশেষ বুলি কৈছোঁ যে এই ভিডিঅ'টোত মহাদেৱে কোৱা কেইটামান উপদেশ বা বাণী বৰ্ণনা কৰা হৈছে। যিকেইটা বাণী বা উপদেশ শুনিলে আৰু তাক কামত লগালে কোনো সংকটে আপোনাক হৰুৱাব নোৱাৰে, কোনো পৰিস্থিতিয়ে আপোনাক হতাশ কৰিব নোৱাৰে, কোনো পৰিস্থিতিয়ে আপোনাক দাহ কৰিব নোৱাৰে, আপোনাক লৰচৰ কৰিব নোৱাৰে। এটা অত্যন্ত আধ্যাত্মিক কাহিনীৰে কথাখিনি উল্লেখ কৰা হৈছে, গতিকে কাহিনীটো সম্পূৰ্ণকৈ শুনিব আৰু হৃদয়ংগম কৰিব। আপুনি যদি ভগৱান বিশ্বাসী বা মহাদেৱৰ ভক্ত তেন্তে আপুনি নিশ্চয় ইয়াৰ গুৰুত্ব বুজি পাব। এইখিনিতে আপোনালোকলৈ মোৰ এটি বিনম্ৰ অনুৰোধ। আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব যাতে পুনৰ এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি পাই থাকে। এই চেগতে মই সকলো শ্ৰোতা দৰ্শকক মোৰ আন্তৰিক শ্ৰদ্ধা, ভক্তি আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু যিসকলে মোৰ আগৰ এটা ভিডিঅ'ত সোধা প্ৰশ্নৰ উত্তৰ দিছে সেইসকলৰ নাম মই এই ভিডিঅ'টোত প্ৰকাশ কৰিছোঁ। আৰু মহাদেৱৰ বিষয়ে আন এটি প্ৰশ্ন আগবঢ়াইছোঁ। প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত নিশ্চয় দিব পাৰিব। আজিৰ প্ৰশ্নটো হ'ল মহাদেৱৰ ত্ৰিশূলপাতৰ নাম কি? আহক এতিয়া পুনৰ কাহিনীটোৰ মাজলৈ আগবাঢ়ো। চন্দ্ৰধৰৰ এনে চিন্তা দেখি দেৱী পাৰ্বতীও ভাবুক হৈ উঠিল আৰু মহাদেৱক ক'লে, হে মহাদেৱ, মৃত্যুলোকত আপোনাৰ অতি ভক্ত এগৰাকী বৰ বিপদত পৰিছে, তেওঁ বৰ অসহায় অনুভৱ কৰিছে, আপুনি বাৰু গম পায়নে নাথ? তেতিয়া মহাদেৱে ক'লে, হে দেৱী পাৰ্বতী, আপুনি ইমান ব্যাকুল হৈছে কিয়? মই মোৰ ভক্তক কেতিয়াও বিপদত নেপেলাওঁ। কিন্তু কি মহাদেৱ? দেৱী পাৰ্বতীয়ে সুধিলে। তেতিয়া মহাদেৱে ক'লে, কিন্তু মানুহে নিজৰ উদ্ধাৰ নিজেই কৰিব লাগিব। মই কেৱল সহায়হে কৰিব পাৰিম, ক'বহে পাৰিম, কৰা নকৰাটো তেওঁলোকৰ নিজৰ কথা। মহাদেৱে এনেকৈ কৈ থকা সময়তে পাৰ্বতীয়ে মাজতে মাত লগালে, স্বামী, মই এগৰাকী বৃদ্ধক সেই ভক্তগৰাকীৰ ওচৰলৈ যোৱা দেখিছোঁ। তেতিয়া মহাদেৱে ক'লে, হে দেৱী পাৰ্বতী, তেন্তে আপুনি তেওঁলোকক পৰ্যবেক্ষণ কৰক আৰু মই মোৰ অন্য কামত ব্যস্ত হওঁ। এইবুলি মহাদেৱ অন্য কামত ব্যস্ত হৈ পৰিল। বৃদ্ধগৰাকীয়ে অলপ জিৰণিৰ বাবে গছজোপাৰ তলতে বহিল আৰু চন্দ্ৰধৰক সুধিলে, হে বোপা, তোমাক অলপ চিন্তাত থকা যেন লাগিছে, কিবা চিন্তা কৰি আছা নেকি? তেতিয়া ব্যৱসায়ীগৰাকীয়ে অৰ্থাৎ চন্দ্ৰধৰে ক'লে, হে বাবা, আপুনি মোৰ পিতৃতুল্য, আপোনাৰ আগতনো মই কি লুকাম? মই বৰ বিপদত পৰিছোঁ। মই আগতে সদাগৰ আছিলোঁ, মানুহে মোক সদাগৰ বুলি মাতিছিল, কিন্তু এতিয়া মোৰ এনে অৱস্থা যে মোৰ দুবেলা দুমুঠি খাবলৈও বৰ টান হৈছে, মোৰ মনটো বৰ অস্থিৰ হৈ আছে। তেতিয়া বৃদ্ধগৰাকীয়ে ক'লে, চিন্তা নকৰিবা, মানুহৰ দিন সদায় একে নাযায়, কেতিয়াবা ভাল আৰু কেতিয়াবা বেয়া।
এই দুয়োটাই হৈছে মানুহৰ জীৱনৰ অংশ। মই তোমাক আৰু কেইটামান কথা ক'ব বিচাৰোঁ, যদি তুমি বেয়া নোপোৱা। তেতিয়া চন্দ্ৰধৰে ক'লে, মই বেয়া নাপাওঁ বাবা, মই কৈছোঁৱেই আপুনি মোৰ পিতৃতুল্য, গতিকে আপুনি মোক ক'ব পাৰে। তেন্তে কথাকেইটা ভালকৈ মন দিবা, মই মোৰ জীৱনৰ অভিজ্ঞতাৰ পৰাই ক'ব বিচাৰিছোঁ, কিজানি তোমাক অলপ সাহস দিয়ে। এই সংসাৰত প্ৰত্যেক প্ৰাণীৰে কিবা নহয় কিবা এটা দুৰ্বলতা নিশ্চয় থাকে। যেনে কোনোবাই খুব জোৰে দৌৰিব নোৱাৰে, কোনোবাই ভাৰ সহ্য কৰিব নোৱাৰে, কোনোবাই হয়তো খেলিবও নোৱাৰে, আৰু কোনোবাই কৰি অহা কামবোৰ মনত ৰাখিব নোৱাৰে। কিন্তু তুমি এনেকুৱা কোনো ব্যক্তিক জানা নেকি যিয়ে সকলো কৰিব পাৰে, যিয়ে সকলো পাইছে? কিন্তু মানুহে সেই মাত্ৰ এটা দুৰ্বলতাকেই জীৱনৰ কেন্দ্ৰ হিচাপে লৈ জীয়াই থাকে, যাৰ বাবে ব্যক্তি সদায় অসন্তুষ্ট আৰু দুখত থাকে। দুৰ্বলতা মানুহে জন্মতে অথবা কিবা এক সংযোগতহে পায়, কিন্তু সেই দুৰ্বলতাটোকে মানুহৰ মনটোৱে নিজৰ নীতি বুলি মানি লয়, নিয়তি বুলি মানি লয়। কিন্তু কিছুমান এনে ব্যক্তিও আছে বা এনে মানুহো আছে যে নিজৰ চেষ্টা আৰু পৰিশ্ৰমেৰে সেই দুৰ্বলতাক পৰাজিত কৰে। গতিকে কি পাৰ্থক্য আছে সেই মানুহৰ লগত আৰু অন্য মানুহৰ? কেতিয়াবা তুমি ভাবি চাইছানে, বিচাৰ কৰি চাইছানে? ইয়াৰ এটা একেবাৰে সহজ উত্তৰ আছে। যি ব্যক্তিয়ে দুৰ্বলতাৰ দ্বাৰা পৰাজিত নহয়, যিয়ে হৃদয়ত চেষ্টা প্ৰচেষ্টা পৰিশ্ৰম কৰাৰ সাহস ৰাখে, সেই ব্যক্তিয়ে দুৰ্বলতাক পাৰ কৰি যায়। অৰ্থাৎ দুৰ্বলতা হয়তো ভগৱানে দিব পাৰে, কিন্তু মানুহৰ মনটোৱে তাকেই নিয়তি হিচাপে লয়। এবাৰ নিজেও ভাবি চোৱা। ভৱিষ্যতৰ দ্বিতীয় নামটো হৈছে সংঘৰ্ষ। তোমাৰ মনটোৱে যদি ইচ্ছা কৰিছে আৰু যদি সেই ইচ্ছামতে পোৱা নাই, তেতিয়া মনটোৱে ভৱিষ্যতে কি কৰিব তাৰ চিন্তা কৰে, আঁচনি বনায়। ভৱিষ্যতে সেই ইচ্ছা পূৰণ হ'ব তাৰ কল্পনা কৰি থাকে। কিন্তু জীৱনৰ কি? জীৱনটো ভৱিষ্যততো নাই আৰু অতীততো নাই। জীৱনটো কেৱল এই ক্ষণটোৰ নাম। এই ক্ষণটোৰ অনুভৱেই হৈছে জীৱন। আৰু আমি ইমানখিনি জানিও এটা সত্য কথা বুজি নাপাওঁ। হয়তো অতীতৰ চিন্তাই আমাক বেৰি ৰাখে অথবা ভৱিষ্যতৰ কল্পনাত ব্যস্ত হৈ থাকোঁ। আৰু জীৱন পাৰ হৈ যায়। এটা সত্য কথা যদি আমি মানি লওঁ যে ভৱিষ্যত আমি নেদেখোঁ আৰু ভৱিষ্যত আমি নিৰ্মাণ কৰিব নোৱাৰোঁ, আমিতো কেৱল ধৈৰ্য আৰু সাহসেৰে ভৱিষ্যতক আলিংগনহে কৰিব পাৰোঁ, ভৱিষ্যতক স্বাগতহে কৰিব পাৰোঁ, তেতিয়া জীৱনটোৰ প্ৰতিটো পল জীৱনেৰে ভৰি নপৰিবনে? এবাৰ নিজেই ভাবি চোৱাচোন। জ্ঞান প্ৰাপ্তি সদায় সমৰ্পণেৰেহে হয়, এয়া আমি সকলোৱে জানো। কিন্তু সমৰ্পণৰ বাস্তৱিক মহত্ব কি, কেতিয়াবা আমি ভাবি চাইছোঁনে বা কেতিয়াবা বিচাৰ কৰি চাইছোঁনে? মানুহৰ মনটোৱে জ্ঞান প্ৰাপ্তিৰ ৰাস্তাত বিভিন্ন বাধাৰ উৎপন্ন কৰে। কেতিয়াবা আন বিদ্যাৰ্থীলৈ ঈৰ্ষা হয়, কেতিয়াবা শিক্ষাগুৰুৱে পঢ়োৱা পাঠৰ ওপৰত সন্দেহ উৎপন্ন হয়, আৰু কেতিয়াবা গুৰুৱে দিয়া শাস্তিৰ দ্বাৰা অহংকাৰ উৎপন্ন হয়। মনত পৰেনে তোমাৰ? এনেকুৱা নহয়নে বাৰু? নিশ্চয় হয়। মনটো কেনেকৈ বিচলিত কৰে আৰু মনটোৰ এনেকুৱা এটা স্থিতিৰ কাৰণে মানুহে জ্ঞান প্ৰাপ্ত কৰিব নোৱাৰে। কেৱল সমৰ্পণৰ দ্বাৰাহে মনৰ এটা যোগ্য স্থিতি হয়, আৰু এই সমৰ্পণে মানুহৰ অহংকাৰ নাশ কৰে আৰু ঈৰ্ষা মহত্বকাংক্ষা আদি দূৰ কৰি মনক শান্ত কৰে আৰু হৃদয়ক একাগ্ৰ কৰে। গতিকে নিজৰ জীৱনটোক তোমাৰ গুৰু হিচাপে মানি লোৱা আৰু নিজক সমৰ্পণ কৰা, চাবা তুমি ব্ৰহ্ম জ্ঞান পাবা। কথাখিনি এবাৰ নিজেই ভাবি চোৱাচোন। মানুহৰ সন্মুখত যেতিয়া সমস্যা আহে, তেতিয়া মানুহ অজ্ঞানী হৈ পৰে, আৰু যেতিয়া অজ্ঞানী হৈ পৰে তেতিয়া কোনো কথাৰে সিদ্ধান্ত ল'ব নোৱাৰা হৈ যায়। গতিকে জীৱনে যি দিছে তাৰ পৰা জ্ঞান লোৱা আৰু নিজক এবাৰ পৰ্যবেক্ষণ কৰা। প্ৰত্যেক মানুহৰ জীৱনত এনেকুৱা এটা ক্ষণ নিশ্চয় আহে যেতিয়া সকলো সপোন আশা জীৱনৰ সকলো দৃশ্য ধ্বংস হৈ যায়, জীৱনৰ সকলো আয়োজনেই শেষ হৈ যায়। এফালে ধৰ্ম আৰু আনফালে দুখ, যাক ধৰ্ম সংকট বুলি কোৱা হয়। তেতিয়া ধৰ্মক আবাহন কৰাটোৱেই সংকট আৰু ধৰ্মক ত্যাগ কৰাটোৱেই দুখৰ আবাহন কৰা।
এবাৰ নিজেই ভাবি চোৱাচোন। সকলোৰে জীৱনত এনেকুৱা ঘটনা ঘটিয়েই থাকে, বহুতেই এনেকুৱা ক্ষণক ধৰ্ম সংকট বুলি নাজানেই। আমাৰ কোনো প্ৰকাৰৰ সংঘৰ্ষৰ অনুভৱেই নহয় আৰু আমি দুখৰ স্থিতিলৈ গৈ থাকোঁ, যেনেকৈ এটা মাখি গুৰৰ প্ৰতি আকৰ্ষিত হৈ পৰে। যদি এনেই ধৰ্ম সংকটৰ সময়ত, সংঘৰ্ষৰ সময়ত সাহসেৰে সন্মুখীন হ'ব পৰা যায়, তেওঁ ভগৱান বা পৰমাত্মাৰ একেবাৰে ওচৰত বুলি ক'ব পাৰি। এবাৰ মা পাৰ্বতীয়ে ভগৱান মহাদেৱক সুধিলে, হে মহাদেৱ, এই সংসাৰত মানুহৰ আটাইতকৈ ডাঙৰ গুণ আৰু আটাইতকৈ ডাঙৰ পাপ কি? তেতিয়া মহাদেৱে ক'লে, হে দেৱী পাৰ্বতী, আনৰ প্ৰতি মান সন্মান আৰু সদায় সত্য কোৱাটোৱে হৈছে আটাইতকৈ ডাঙৰ গুণ, আৰু বেইমানী আৰু প্ৰবঞ্চনা কৰাটোৱে হৈছে মানুহৰ আটাইতকৈ ডাঙৰ পাপ। সেয়েহে মানুহে সদায় নিজৰ সততা ৰক্ষা কৰি চলিব লাগে। এবাৰ এজন শিষ্যই আশ্ৰমত গুৰুক আহি ক'লে, গুৰুদেৱ, মানুহ এজনে গৰু এজনী আশ্ৰমত দান কৰিছে। তেতিয়া গুৰুৱে ক'লে, অ' ভালেই হ'ল, গাখীৰ খাব পাৰিম। এসপ্তাহমান যোৱাৰ পিছত আকৌ শিষ্যজনে দৌৰি আহি গুৰুক ক'লে, গুৰুদেৱ, যিজন মানুহে গৰুজনী দান কৰিছিল সেই মানুহজনে গৰুজনী আকৌ লৈ গ'ল। তেতিয়া গুৰুৱে ক'লে, অ' ভালেই হ'ল, গোবৰ পেলোৱা কামটোৰ অন্ত পৰিল। কোৱাৰ অৰ্থ এয়াই যে যি মানুহে যিকোনো পৰিস্থিতিতে নিজকে চম্ভালিব পাৰে সেই ব্যক্তি কেতিয়াও সমস্যাত নপৰে, দুখত নপৰে। কৰ্মৰ পূৰ্ব আভাসৰ আধাৰতেই মানুহে ভৱিষ্যতৰ সুখ দুখৰ কল্পনা কৰে। ভৱিষ্যতে দুখৰ কাৰণ দূৰ কৰাৰ কাৰণে আমি আজি পৰিকল্পনা কৰোঁ, কিন্তু ভৱিষ্যতৰ সংকটক নিৰ্মূল কৰিবলৈ যাওঁতে আমাৰ লাভ হয় নে আমাৰ ক্ষতি হয়, এই প্ৰশ্নটো আমি কেতিয়াও নকৰোঁ। কিন্তু সত্যটো এয়াই যে সংকট আৰু নিবাৰণ দুয়োটাই এটা মুদ্ৰাৰ ইপিঠি সিপিঠি, এয়া এগৰাকী ব্যক্তিৰ বাবেও আৰু সম্পূৰ্ণ সৃষ্টিৰ বাবেও। তুমি তোমাৰ অতীতক এবাৰ স্মৰণ কৰি চোৱা, তুমি জানো আগতে সমস্যাত পৰা নাই, তুমি জানো আগতে সংকটত পৰা নাই, মনত পেলোৱা তেতিয়া তুমি কি কৰিছিলা, নে তুমি সমস্যা সংকট বুলি কান্দি কান্দি বহি আছিলা। ইতিহাস যদি চোৱা তেতিয়াও পাবা, যেতিয়াই যেতিয়াই এই পৃথিৱীত সংকট আহি পৰিছে তেতিয়াই তেতিয়াই তাৰ নিবাৰণৰ কাৰণে শক্তিৰো সৃষ্টি হৈছে, এয়াতো সংসাৰৰ নিয়ম। আচলতে সংকটেই হৈছে নিবাৰণ শক্তিৰ আধাৰ। যি ব্যক্তিয়ে এই সংকটৰ সময়ত এখোজ আগুৱাই যায়, বাস্তৱত তেওঁৱেই সংকটমোচক, নিজৰ কাৰণেও আৰু এই সংসাৰৰ কাৰণেও। এই সংকটেই হৈছে এক সুযোগ, নিজক শক্তিশালী কৰাৰ সুযোগ, নিজক সৰ্বশ্ৰেষ্ঠ কৰাৰ সুযোগ। গতিকে নিজকে কেতিয়াও নিম্ন বুলি গণ্য কৰি অপমান নকৰিবা। যিয়ে নিজক আনৰ লগত তুলনা কৰি নিজক অপমান কৰে তেওঁ আনৰ বাবেও অপমানৰ যোগ্য, মনত ৰাখিবা। বৃদ্ধৰ মুখত এনে কথা শুনি সোণৰ ব্যৱসায়ী চন্দ্ৰধৰে মনত যেন অত্যন্ত সাহস পালে আৰু মানুহজনৰ মুখলৈ এক প্ৰকাৰ চাই ৰ'ল। তেতিয়া বৃদ্ধ মানুহজনে ক'লে, কি চাই আছা চন্দ্ৰধৰ, উঠা নিজৰ কাম কৰা। কথা শুনি চন্দ্ৰধৰে আচৰিত হৈ সুধিলে, হে বাবা, আপুনি মোৰ নাম কেনেকৈ জানিলে, কাৰণ মইতো আপোনাক মোৰ নাম কোৱা এবাৰো মনত পৰা নাই। তেতিয়া বৃদ্ধগৰাকীয়ে ক'লে, হয় তুমি ঠিকেই কৈছা, কিন্তু তুমি মোক তোমাৰ পিতৃতুল্য বুলি ভাবিছা, যেতিয়া কোনো পিতৃয়ে জানো নিজৰ সন্তানৰ নাম পাহৰিব পাৰে। হে বাবা, আপুনি কোনো মনুষ্য নিশ্চয় হ'ব নোৱাৰে, আপুনি নিশ্চয় কোনো দিব্য পুৰুষ, আপোনাক প্ৰণাম বাবা। এইবুলি চন্দ্ৰধৰে বৃদ্ধগৰাকীৰ ভৰিত ধৰি সেৱা জনালে। চন্দ্ৰধৰে সেৱা জনাই মূৰ তুলি চাই দেখে যে বহু দূৰ দূৰলৈ সেই বৃদ্ধগৰাকী থকাৰ কোনো অনুভৱেই নাই। চন্দ্ৰধৰৰ আৰু বুজিবলৈ বাকী নাথাকিল, হৃদয়ত দুগুণ উৎসাহ লৈ চন্দ্ৰধৰ ঘৰলৈ উভতি গ'ল। এই সকলো দেখি পাৰ্বতীয়ে মহাদেৱক ক'লে, হে স্বামী, ধন্য আপোনাৰ লীলা, এতিয়া মই বুজিলোঁ যে আপুনি কেনেকৈ আপোনাৰ ভক্তক উদ্ধাৰ কৰে। প্ৰিয় দৰ্শক, আশা কৰোঁ কাহিনীটোৰ পৰা আপোনালোকে নিশ্চয় উৎসাহিত হ'ব। পুনৰ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।